change my mind. What does getting deep now? What does getting deep now? Good morning, everyone. Aji mor onnota vlog hole apunalok hokoluke punorbar swagatam janaisu. আৰু এতিয়া দেখি পাইছে মই মোৰ ব্লগটো আৰম্ভণি কৰিছোঁ আৰু আজি ভাবিছোঁ যে দিনটোৰ মানে মোৰ ৰাতিপুৱা কৰিবলগীয়াখিনি কৰি জেনেৰেলি মই পঢ়ি থকাৰ মাজতে মোৰ ব্ৰেকফাষ্টটো কৰোঁ কিন্তু আজি ভাবিছোঁ যে মই ফাৰ্ষ্ট লটটোৰ আগতে মই ব্ৰেকফাষ্টটো কৰি লওঁ আৰু সেইবাবে মই এতিয়া পাকঘৰলৈ আহি মোৰ ব্ৰেকফাষ্ট ৰেডি কৰি লৈছোঁ আৰু আজি মই মুড়ি দৈ এনেদৰে জলপান খাবলৈ লৈছোঁ কাৰণ অলপ হেভি কৰি লৈছোঁ ব্ৰেকফাষ্টটো আৰু এতিয়া ব্ৰেকফাষ্ট কৰাৰ সময়ত মই ভাবিলোঁ যে অলপ কিবা ভিডিঅ' চাই লওঁ সেই সময়খিনি ব্ৰেকফাষ্টটো শেষ হোৱাৰলৈকে বেছি সময় নহয় অলপ কিবা এটা মই চাই ল'লে টাইমটো মোৰ ইউটিলাইজ হৈ যাব আৰু মোৰ ব্ৰেকফাষ্ট কৰাও হ'ব তাৰপিছত মই বেছি সময় নাচাওঁ যিমানখিনি সময়ত মোৰ ব্ৰেকফাষ্ট কৰি হয় তাৰপিছতে মই আকৌ মোৰ যিটো মোৰ ফাৰ্ষ্ট লট আছে সেইটো ষ্টাৰ্ট কৰিম এইটো জাষ্ট এটা ব্ৰেকফাষ্টৰ লগত চাবৰ কাৰণে মই এইটো অন কৰি লৈছোঁ আৰু অলপ দেৰি পিছত মোৰ ব্ৰেকফাষ্টটো কৰি হৈ গ'ল আৰু লগালগে মই অফ কৰি মোৰ ফাৰ্ষ্ট লটো ষ্টাৰ্ট কৰিব লৈছোঁ আৰু আজি ভাবিছোঁ যে মই প্ৰিভিয়াছ ইয়েৰৰ 2020 কুৱেশ্যন পেপাৰ এখন কৰিম APSCৰ GS2ৰ পেপাৰখন ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ তো এতিয়া মই আৰম্ভ কৰিবলৈ লৈছোঁ গতিকেলৈ কি হয় নাজানো 3 ঘণ্টাৰ পিছত মই বাল্মীকি নে বেদ ব্যাস হৈ ওলাই আহিব পাৰোঁ সেইটো নাজানো কিন্তু চেষ্টা কৰিম আৰু ৰাইজ ইয়াৰ পৰাই মোৰ আজিৰ 3 ঘণ্টীয়া যাত্ৰাটো আৰম্ভ কৰিছোঁ এয়া লিখিবলৈ আৰম্ভ কৰিছোঁ আৰু মাজতে বহুতখিনি মই ৰৈ ৰৈ গৈছোঁ কাৰণ যিকোনো এটা বস্তু পঢ়া আৰু পঢ়ি মেলি এইখিনি ৰিকালেক্ট কৰি পেপাৰত ৰিপ্ৰডিউচ কৰাটো এটা বেলেগ কথা যিহেতু মই বহুত দিন মই আনচাৰ ৰাইটিং কৰা নাই লাষ্ট মই কলেজতে লিখা প্ৰিপেৰেশ্যনৰ টাইমত মই আনচাৰ ৰাইটিং কৰা নাই সেইবাবে এনেকুৱা ৰৈ ৰৈ যে যাম সেইটো বাৰু এক্সপেক্টেড আছিল এনেকুৱা নহয় যে মই এইটো ভাবি আছিলোঁ মই ফাৰ্ষ্ট টাইম আনচাৰ লিখিম আৰু সেইটো পাৰফেক্ট আনচাৰ হৈ যাব বুলি আৰু ইয়াত মই জাষ্ট মোৰ আনচাৰ ৰাইটিং কৰিবলৈ মোৰ যিটো হেজিটেশ্যন আছে মাইণ্ডত সেইটো নাইকিয়া কৰিবৰ বাবে মই এনেদৰে আজি ষ্টাৰ্ট কৰিছোঁ লিখিবলৈ আৰু ইয়াৰ থ্ৰুৱেদি এইটো গম পোৱা যাব যে এটা ৰিয়েল এক্সাম প্ৰেছাৰত কেনেদৰে আনচাৰটো লিখিব পাৰি বা কি কি মনলৈ আহে সেই সময়ত কিমানখিনি লিখিব পাৰি নহ'লে যদি আমি টাইমাৰ দি নলওঁ যদি মই টাইম নোলোৱাকৈ লিখিবলৈ লওঁ তেতিয়া হয়তো বহুত কিবাকিবি লিখিব পাৰিম কিন্তু যেতিয়া এটা টাইমৰ প্ৰেছাৰ থাকে সেইখিনি সময়ত বা ৱৰ্ড লিমিটটো থাকে সেইখিনিৰ ভিতৰত মই কিমান ভালদৰে কেনেকৈ মই আনচাৰটো প্ৰেজেণ্ট কৰিব পাৰিম বা সেইটো সময়ত মোৰ মাইণ্ডৰ ষ্টেটটো কেনেকুৱা ধৰণৰ হৈ থাকিব সেইখিনি কথা মই এটা টাইম বাউণ্ডৰ ভিতৰত লিখিলেহে গম পাম সেইবাবে এতিয়া মই এনেকৈ 3 ঘণ্টাৰ টাইমিংটো লগাই লৈছোঁ আৰু কেলকুলেশ্যন কৰি চালে এটা কুৱেশ্যনত খুব বেছি আমি 7 মিনিটকৈ পাওঁ কিন্তু মোৰ ঘড়ীটো যদি আপোনালোকে মন কৰে তেতিয়া দেখিব পাব যে এতিয়া অলৰেডি 15 মিনিটছ হৈছে মানে মই এটা কুৱেশ্যন কৰোঁতে তাকো আধা লিখিছোঁ লিখি হোৱাই নাই মোৰ এতিয়া মোৰ 15 মিনিট অলৰেডি হ'লে গতিকেলৈ মই বহুত বেছি মানে মই ডাবল টাইম লগাইছোঁ এটা আনচাৰ লিখিবলৈ আৰু এতিয়াও মোৰ লিখি হোৱাই নাই অলমষ্ট চাগে এই ফাৰ্ষ্ট কুৱেশ্যনটো কৰোঁতে মোৰ 20 মিনিটছ লাগিছে আৰু এতিয়া 3 ঘণ্টা সময় হৈ গ'ল আপোনালোকে দেখিছে চাগে মোৰ ঘড়ীটো 3টা বাজিল মই 12টা বজাৰ পৰা আৰম্ভ কৰিছিলোঁ আৰু এই 3 ঘণ্টাত যি টোটেল 20টা কুৱেশ্যন থাকে মই অনলি 9টা কুৱেশ্যন কৰিব পাৰিলোঁ বাকী 11টা কুৱেশ্যন কৰিব মোৰ থাকি গ'ল মানে মোৰ স্পীড বহুত বেছি কম হৈ আছে আৰু অৱশ্যে আনচাৰ ৰাইটিংটো মানে মই টাইম ফ্ৰেম এটা দি কৰাৰ বাবে এইখিনি ধৰিব পাৰিলোঁ আৰু ইয়াত মই অলপ ডায়েগ্ৰাম বনাব ট্ৰাই কৰিছিলোঁ সেইখিনি মই পাছত দেখাম বাৰু কি কি লিখিছোঁ নাই লিখা কুৱেশ্যন পেপাৰখন কমপ্লিট কৰিয়ে মোৰ বাকী যি কৰিবলগীয়া কাম আছিল সেইখিনি কৰি মই ভাত খাই ল'লোঁ তাৰপিছত অলপ চোতাললৈ বুলি ওলাই আহিলোঁ কাৰণ বাহিৰত খুব ধুনীয়া বতাহ মাৰি আছিল তাৰপিছত ভিতৰলৈ গৈ অলপ সময় মই ৰেষ্ট ল'লোঁ কাৰণ ৰেষ্ট লৈ নল'লে আকৌ ছেকেণ্ড শ্লটটো কৰোঁতে প্ৰব্লেম হ'ব যিখিনি পঢ়িম চাগে যিটো বস্তু পঢ়োঁতে মোৰ হয়তো 5 মিনিট লাগিব পাৰে সেইখিনি যদি ৰেষ্ট লৈ নলওঁ তেতিয়া মোৰ 1/2 ঘণ্টাও লাগিব পাৰে পঢ়োঁতে সেইবাবে ৰেষ্টটো ইম্পৰ্টেণ্ট হয় নিজকে ৰিচাৰ্জ কৰিবৰ বাবে
আৰু ইয়াত মই মোৰ ছেকেণ্ড শ্লটো ষ্টাৰ্ট কৰিছোঁ। ইয়াত মই আনদিনাৰ নিচিনাকৈ আজিও UPSCৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰবোৰ চাই আছোঁ আৰু তাৰ লগতে মডেল আনচাৰবোৰো চাই গৈছোঁ। মডেল আনচাৰবোৰ পঢ়োঁতে মাইণ্ডত মোৰ অলপ কম্পেৰিজনবোৰো আহিছে, মই ৰাতিপুৱা কি লিখিলোঁ, কেনেকুৱা ধৰণৰ লিখিলোঁ। আৰু ইয়াতে মোৰ এটা কথা মনত পৰিল, যিসকল আপোনালোকৰ মাজত আগতে অলৰেডি মেইনছ দি পাইছে তেওঁলোকৰ বাবে এইটো কুৱেশ্যন আছে যে APSCৰ যিখন আনচাৰ শ্বীট থাকে সেইখনৰ চাইজটো কেনেকুৱা ধৰণৰ থাকে, মানে A4 চাইজ পেপাৰৰ চাইজ থাকেনে কেনেকুৱা ধৰণৰ থাকে, তাৰ যদি ৰেচিঅ'টো ক'ব পাৰে প্লিজ জনাবচোন, কাৰণ সেইটোৰ বিষয়ে অলপ গম পালে কিবা এটা আইডিয়া লগাব পাৰি যে কেনেকৈ কিমানখিনি লেংথত মোৰ হেণ্ড ৰাইটিঙৰ মতে এনচাৰটো লিখিব পাৰি। আৰু পঢ়ি থকাৰ মাজতে অলপ বাহিৰলৈ ওলাই গ'লোঁ আৰু ওলাই যোৱাৰ সময়তে আমাৰ মহাৰাণীক দেখিব পালোঁ। তেখেতে তেওঁৰ সিংহাসনত বিৰাজমান হৈ আছে। তাৰপিছত আহি মেলি আৰু অলপ সময় পঢ়িলোঁ, পঢ়াৰ পিছত উঠি যাব লগা হ'ল কাৰণ ভাত খোৱাৰ সময় হৈছিল। আৰু ইয়াত মোৰ 3 ঘণ্টাৰ শ্লট আছিল কিন্তু মই 1 ঘণ্টা বাকী থাকিল আৰু সেই 1 ঘণ্টা এতিয়া মই ভাত খাই আহি কমপ্লিট কৰিবলৈ ট্ৰাই কৰি আছোঁ। ইয়াতো সেই মই UPSCৰ যি প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ আছিলে সেইখিনিয়ে চাই আছোঁ। আৰু ইয়াত চাই কমপ্লিট হোৱাৰ পাছত মই মোৰ ৰাতিপুৱা মই কিনো ৰামায়ণ মহাভাৰত লিখিলোঁ সেইখিনি এতিয়া ইয়াত চাব লৈছোঁ। আৰু ইয়াত মই নিজৰ আনচাৰখিনি নিজে পঢ়ি আছোঁ এবাৰ চাবলৈ। তাৰপিছত আনচাৰখিনি চাই মেলি চাই হোৱাৰ পিছত অলপ মই আনচাৰবোৰত ৱৰ্ড লিমিটটো চাবৰ বাবে মই এতিয়া ৱৰ্ড কাউণ্ট কৰি আছোঁ কিমান লিখিছোঁ কিমান নাই লিখা। আৰু মই পিছত গম পালোঁ যে মোৰ ৱৰ্ড লিমিটটো একচুৱেলি মোৰ ক্ৰছ কৰি গৈছে, অলপ নহয় বহুত বেছি ক্ৰছ কৰিছে। আৰু ৱৰ্ড লিমিটটো ক্ৰছ কৰা মানে হৈছে বাকীবোৰ কুৱেশ্যনৰ লগত কম্প্ৰমাইজ কৰা। চ' সেইখিনি বস্তু অলপ ধ্যান দিব লাগিব মই। আৰু ইয়াত মই মোৰ আনচাৰখিনি পঢ়ি থকাৰ সময়ত মোৰ এইটো মনলৈ আহিল যে মোৰ অলপ নোটছ বনাই থোৱা আছে, সেইখিনিৰ লগত অলপ মই মিলাই চাওঁ। যদিও মই এতিয়ালৈকে মোৰ নোটছখিনি পঢ়া হোৱা নাই, মই ৰাতিপুৱা যিখিনি মোৰ অলৰেডি অলপ চলপ যিখিনি নলেজ আছিল সেইখিনিৰ সৈতে মই আনচাৰ ৰাইটিং কৰিছিলোঁ, গতিকেলৈ সেইখিনিৰ লগত অলপ মিলাই চাইছোঁ যে আনচাৰবোৰ ওচৰে পাঁজৰে মোৰ হৈছে নে নাই, নে বহুত দূৰত আছে মোৰ আনচাৰ, এইবোৰ যিখিনি ষ্টেণ্ডাৰ্ড যেনেকুৱা আনচাৰ হ'ব লাগে সেইবোৰৰ নিচিনা হৈছে নে নাই। আৰু এইখিনি মই চাই মোৰ আজি যিটো মোৰ লাষ্ট শ্লটটো কমপ্লিট কৰিছোঁ। আৰু এনেদৰে মই মোৰ আজি ব্লগটো সামৰণি মাৰিছোঁ। আকৌ লগ পাওঁ আপোনালোকক, গুড বাই।